মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে যোৱাকালি অৰ্ণিমা সিন্হা পাঠৰ কেইটামান সৰু প্ৰশ্ন আলোচনা কৰিছিলো পাঠৰ ভিতৰত আজি আমি পাঠৰ তলৰ যি কেইটা আমাৰ চমুতোকা দিছে এই চমুটোকা কেইটা আলোচনা কৰিম তোমালোকে চোৱা খুব চুটিকে আৰু তোমালোকক সহজকে কৰি দিছো যিহেতু এতিয়া এইকেইটা প্ৰশ্ন তোমালোকৰ পৰীক্ষাত আহিব এতিয়া চোৱা বাছেন্দ্ৰী পাল বাছেন্দ্ৰী পাল এভাৰেষ্ট সিংগ বিজয়ী প্ৰথম ভাৰতীয় মহিলা তেওঁ মাতৃ হাছনা দেৱী আৰু পিতৃ কৃষাণ সিং পাল বাচেন্দ্রী পালে বাৰ বছৰ বয়সত তেৰ হেজাৰ এশ তেইশ ফুট শৃংগ বগাই প্ৰথম হৈছিলে স্ন্ৰকোত্ৰৰ ডিগ্ৰীধাৰী বাচেন্দ্ৰী পালে ঊনৈশশ চৌৰাশী চনত প্ৰথম এভাৰেষ্ট শৃংগ বিজয়ী কৰে টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনৰ সঞ্চালক হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে তেনজিং নৰগে ঊনৈশশ চৈধ্য চনত তীব্ৰত দেশত তেওঁৰ জন্ম হৈছিলে পেছাত তেওঁ আছিলে এজন শ্বেৰপা নামছে বজাৰৰ পৰা এদিন তেওঁক এভাৰেষ্ট মাতিছিলে এডমাণ্ড হিলাৰীয়ে তেওঁক শ্বেৰপা হিচাপে লগ পাইছিলে এই সংগীতজনৰ সংগীতজনৰ সৈতে হিলাৰীয়ে এভাৰেষ্টত বুকুত প্ৰথম খোজ পেলায় নৰ্গে হল বিশ্বৰ প্ৰথম বিজেতা তেওঁক বৰফৰ বাঘ বুলি জনা যায় ঊনৈশশ ছিয়াশী চনত তেওঁৰ মৃত্যু হয় ষ্টিফেন হকিং ঊনৈছশ বিয়াল্লিছ চনত গ্ৰহণ কৰা ষ্টিফেন হকিং আছিলে কেম্বিজ বিশ্ববিদ্যালয় অংকশাস্ত্ৰৰ অধ্যাপক তেওঁ এই ব্ৰীফ হিষ্ট্ৰি অৱ টাইম ৰচনা কৰাৰ পাছত বিশ্বত অংকৰ পদাৰ্থ বিজ্ঞানৰ পণ্ডিত হিচাপে খ্যাত হৈছিলে কিন্তু একৈশ বছৰ বয়সত মটৰ নিউটন নামৰ অসুখ ধৰা পৰিছিলে তেওঁ ছাৰ আইজাক নিউটনৰ আসন গ্ৰহণ কৰিবলৈ সক্ষম হৈছিলে ইয়াৰ পিছত আমি আন এটা প্ৰশ্ন আলোচনা কৰি ৰেল দুৰ্ঘটনাত অৰ্ণিমা সিহাৰ কি অৱস্থা হৈছিলে ৰেল দুৰ্ঘটনাত অৰ্ণিমাৰ এখন ভৰি চিৰ বাবে হেৰুৱাব লগা হৈছিলে কিন্তু আনখন ভৰিত লদ সোমোৱাই ডাঙৰ অপাৰেচন কৰিব লগা হৈছিল এই অপাৰেচনৰ পিছত তেওঁ লাহে লাহে চলাফিৰা কৰিব পৰা হৈছিলে হেৰুৱা ভৰিখনৰ ঠাইত বহু কষ্টৰে টকা পইচা যোগাৰ কৰি এখন কৃত্ৰিম ভৰি সংযোজন কৰা হৈছিলে পাঠৰ অন্তৰ্ভুক্ত সন্ধিহাকেইটা আছে উপসৰ্গকেইটা আছে তাৰপিছত আমি আন এটা পাঠৰ প্ৰশ্ন যে অৰ্ণিমাৰ সপোন পূৰণ কৰাৰ ক্ষেত্ৰত বাচন্তী পালে কেনেদৰে সহায় কৰিছিলে দুৰ্ঘটনাৰ পিছত চাৰি মাহ হস্পিটেলৰ বিচনাত শুই থাকোতে অৰ্ণিমাৰ মনত বিজয়ী বাচন্তী পালৰ ওচৰত প্ৰশিক্ষণ লৈ হিমালয় এভাৰেষ্টিংগলৈ আৰোহণ কৰা সপোন তীব্ৰতৰ হৈছিলে সেয়েহে চাৰি মাহৰ মূৰত তেওঁ হস্পিটেলৰ পৰা ওলাই ঘৰলৈ নগৈ পোনে পোনে বাচন্তী পালৰ ওচৰ পালেগৈ বাচন্তী পালে কথাবোৰ গুৰুত্ব দি শুনিলে অৰ্ণিমাৰ আমপত্ৰৰ বাবে তেওঁৰ মনত বিশ্বাস জগালে যে সঠিক প্ৰশিক্ষণ আৰু সাহস পালে অৰ্ণিমাই নিজৰ লক্ষ্যত উপনীত হব পাৰিব গতিকে বাচন্তী পালে অৰ্ণিমাক উপযুক্ত প্ৰশিক্ষণৰ আৰু সাহস যোগাই বিদ্যা হিমালয়ৰ শৃংগলৈ আৰোহণ কৰাৰ পথ প্ৰশস্ত কৰি দিলে আন এটা আমাৰ সদায় আহি থকা দৰকাৰী প্ৰশ্ন যে এভাৰেষ্ট বীজৰ সপোন দি থকাত পৰিণত কৰিবলৈ অৰ্ণিমাই কেনেদৰে অনুশীলন কৰিছিলে নিজৰ ওপৰত থকা দৃঢ়তা আৰু আত্মবিশ্বাসৰ বাবে অৰ্ণিমাই কৃত্ৰিম ভৰিয়া পৃথিৱীৰ শীৰ্ষত্তমস্থান থিয় হোৱাৰ তীৱ হেপাহক বাস্তৱ ৰূপ দিব পাৰিছিলে অতি কষ্টৰে কৃত্ৰিম ভৰি লগাবৰ বাবে ষাঠি হাজাৰ টকা কেইবাগৰাকী হৃদয়বান লোকৰ পৰা লাভ কৰিছিলে এখন কৃত্ৰিম ভৰি আৰু আনখন লোৰ ৰদ লগোৱা ভৰিৰ সহায়ত উত্তৰ কাশীত থকা ইক' এভাৰেষ্ট এক্সপ্ৰেডিশ্যন গ্ৰুপত যোগ দিবলৈ সক্ষম হল টাটা ষ্টীল ইনভেষ্ট এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা অনুশীলন অনুশীলন কেম্পত উম এভাৰেষ্ট বিজয়ী বিজয়ী নিৰ্বাচন্তীপালৰ তত্বাৱধানত অনুশীলন চলিল এবছৰ কাল অনুশীলন আত্মনিয়োগ কৰিছিলে কেতিয়াবা স্বাভাৱিক মানুহে দুই মিনিটত দিয়া খোজটো তেওঁৰ তিনি ঘণ্টাও লাগিছিলে গতিকে এয়াই আছিলে অৰুণিমা সিনহাৰ এভাৰেষ্ট বিজয়ৰ সপোন কেনেকে দি থকত পৰিণত হৈছিলে আন কেইটামান পাঠৰ ভিতৰৰ সৰু প্ৰশ্ন সেইকেইটা ভাৰত চৰকাৰী অৰুণিমা সিনহা কিয় পদ্মশ্ৰী সন্মানে বিভূষিত কৰিছিলে বিকলাংগ হৈও অদম্য সাহস অসীম ধৈৰ্য আৰু অধ্যৱসাৰ যোগেদি নানা প্ৰতিকূল অতিক্ৰম কৰি হিমালয়ৰ মাউণ্ট এভাৰেষ্টত আৰোহণ কৰাৰ বাবে ভাৰত চৰকাৰে তেওঁক সন্মানীয় পদ্মশ্ৰী বঁটাৰে সন্মান জনাইছিলে অৰ্ণিমা সিনহাই কেতিয়া আৰু কাৰ পৰা পদ্মশ্ৰী বঁটা লাভ কৰিছিলে অৰ্ণিমা সিনহাই ভাৰত চৰকাৰৰ পৰা দুহেজাৰ পোন্ধৰ চনত সন্মানীয় ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ ডাঙৰীয়াৰ পৰা পদ্মশ্ৰী বঁটা লাভ কৰিছিলে তেওঁ কোনজন ৰাষ্ট্ৰপতিৰ পৰা কিমান চনত তেঞ্জিং নৰ্গে সন্মান লাভ কৰিছিলে তেওঁ ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী ডাঙৰীয়াৰ পৰা দুহেজাৰ পোন্ধৰ চনত তেনজিম নৰ্গে সন্মান লাভ কৰিছিলে তেওঁ কিমান চনত কোনজন ৰাষ্ট্ৰপতিৰ পৰা এমেজিং ইণ্ডিয়ান এৱাৰ্ড লাভ কৰিছিলে অৰ্ণিমা সিনহাই দুহেজাৰ চৈধ্য চনৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি ডক্তৰ এ পি জে আব্দুল কালামৰ পৰা এমেজিং ইণ্ডিয়ান এৱাৰ্ড লাভ কৰিছিলে অৰুণিমা সিনহাৰ জীৱনী কাৰ লগত তুলনা কৰিব পাৰি অৰুণিমা সিনহাৰ জীৱনী মহাভাৰতৰ একলব্যৰ লগত তুলনা কৰিব পাৰি মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ এইকেইটা পাঠৰ ভিতৰৰ প্ৰশ্নক অৰ্ণিমা সিনহাৰ প্ৰশ্নে কৰিবা আৰু তোমালোকে ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰো কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা আগলৈ তোমালোকে পৰীক্ষা সম্বন্ধীয় সকলো ভিডিঅ' পাই থাকিবা প্ৰশ্ন উত্তৰ পাই থাকিবা কিবা থাকিলে কমেণ্ট কৰি মোক জনাবা ধন্যবাদ